গুড মৰ্ণিং ষ্টুডেণ্টছ, ৱেলকাম টু ডেইলী এডুকেশ্যন। মনত আছেনে যোৱাকালি আমি কি পঢ়িছিলোঁ? আমি সংখ্যা প্ৰণালীৰ ভিতৰৰ বিষয়ে পঢ়িছিলোঁ, হয়নে নহয়? চোৱাচোন, এই ধৰণে আমি কি পঢ়িছিলোঁ? সংখ্যা প্ৰথমতে কি পঢ়িছিলোঁ? এন অৰ্থাৎ স্বাভাৱিক সংখ্যাৰ বিষয়ে। গতিকে স্বাভাৱিক সংখ্যাবোৰ কেনেধৰণৰ সংখ্যা? এক, দুই, তিনি, চাৰি, এই সকলোবোৰ স্বাভাৱিক সংখ্যা। তাৰ পাছতে আমি পঢ়িলো যে শূন্যৰ পৰা, অৰ্থাৎ শূন্য, এক, দুই, তিনি, চাৰি আদিবোৰ সংখ্যা কি কোৱা হৈছিলে? ভেৰি গুড, পূৰ্ণ সংখ্যা অৰ্থাৎ ডাব্লিউ। সেইদৰে বিয়োগ এক, বিয়োগ দুই, বিয়োগ তিনি, অৰ্থাৎ এই সংখ্যাৰ একাডালৰ শূন্য সৰুতে এক, দুই, তিনি, চাৰি এনেবোৰ সংখ্যা। ঠিক সেইদৰে বাওঁহাতে বিয়োগ এক, বিয়োগ দুই, বিয়োগ এই সংখ্যাক একেলগে কি বোলা হৈছিলে? মনত আছেনে? ভেৰি গুড, ইহঁতক অখণ্ড সংখ্যা অৰ্থাৎ জেড। সেইদৰে এইবাৰ কিউ, কিউ আখৰ কি বুজাইছিলো? মনত আছেনে তোমালোকৰ? ভেৰি গুড, পৰিমেয় সংখ্যা। গতিকে পৰিমেয় সংখ্যাবোৰ কেনেধৰণৰ সংখ্যা আছিলে? আমি কি পঢ়িছিলো? কোনো সংখ্যা যাক আমি পি বাই কিউ ৰূপত লিখিব পাৰো, য'ত পি আৰু কিউ দুটা অখণ্ড সংখ্যা আৰু কিউ নট ইকুৱেলছ টু জিৰ', তেনেবোৰ সংখ্যাকে কি বোলা হৈছিল? পৰিমেয় সংখ্যা বোলা হৈছিল। মনত থাকিবনে তোমালোকৰ? গতিকে স্বাভাৱিক সংখ্যা, তাৰ পাছত পূৰ্ণ সংখ্যা, অখণ্ড সংখ্যা, শেষত পৰিমেয় সংখ্যা। গতিকে কোৱাচোন, এই যুক্তি সঁচা হবনে মিছা হব? তোমালোকে ভালদৰে চোৱাচোন, প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা। এতিয়া কাষৰ চিত্ৰত চোৱাচোন, স্বাভাৱিক সংখ্যাবোৰ এক, দুই, তিনি, চাৰি আদিবোৰ সংখ্যা। এতিয়া মই বাক্যটোত লিখিছো যে প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা। গতিকে ই সঁচা হবনে মিছা কোৱাচোন তোমালোকে? ভেৰি গুড, ই সঁচা, কাৰণ পূৰ্ণ সংখ্যা হৈছে এক, দুই, তিনি, চাৰি, অৰ্থাৎ সংখ্যাৰেখাত আমি পাওঁ শূন্য, এক, দুই, তিনি, চাৰি এই ধৰণৰবোৰ পূৰ্ণ সংখ্যা অৰ্থাৎ ডাব্লিউ। কিন্তু স্বাভাৱিক সংখ্যা হৈছে একৰ পৰা সকলো সংখ্যা। ইয়াক বুজাওঁ, গতিকে আমি সংখ্যাৰেখাৰ পৰা ক'ব পাৰো যে প্ৰতিটো স্বাভাৱিক সংখ্যা কি হয়? এটা পূৰ্ণ সংখ্যা, অৰ্থাৎ ই সঁচা। মনত থাকিবনে? প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা। এইবাৰ চোৱাচোন, এইবাৰ মই কি কৈছো যে প্ৰতিটো পূৰ্ণ সংখ্যা এটা স্বাভাৱিক সংখ্যা। এতিয়া কোৱাচোন, এই যুক্তিটো শুদ্ধনে? চিত্ৰ ভালে চোৱাচোন, কাষৰ চিত্ৰত কি দেখিছা? স্বাভাৱিক সংখ্যা অৰ্থাৎ এন, ওৱান, টু, থ্ৰী, ফ'ৰ আদিবোৰ সংখ্যা। পূৰ্ণ সংখ্যা শূন্য, এক, দুই, তিনি, চাৰি। গতিকে ইয়াৰ পৰা মই ক'ব পাৰিম জানো
যে প্ৰতিটো পূৰ্ণ সংখ্যা এটা স্বাভাৱিক সংখ্যা ভালদৰে চোৱাচোন ইয়াৰ পৰা কি দেখিছা চোৱা এই শূন্যটো কি হয় এটা পূৰ্ণ সংখ্যা কিন্তু শূন্যটো স্বাভাৱিক সংখ্যা হয়নে তোমালোকৰ মতে কি হ'ব শূন্যটো এটা স্বাভাৱিক সংখ্যা হয়নে নহয় ভেৰি গুড শূন্য এটা স্বাভাৱিক সংখ্যা নহয় সেইবাবে ওপৰৰ যুক্তিটো অৰ্থাৎ প্ৰতিটো পূৰ্ণ সংখ্যা এটা স্বাভাৱিক সংখ্যা নহয় ই কি হ'ব মিছা এবাৰ চোৱা প্ৰতিটো পৰিমেয় সংখ্যাই এটা পূৰ্ণ সংখ্যা গতিকে পৰিমেয় সংখ্যা কোনবোৰ আছিল যিবোৰ সংখ্যাক আমি পি বাই কিউ ৰূপত লিখিব পাৰোঁ য'ত পি আৰু কিউ হয় পি আৰু কিউ অখণ্ড সংখ্যা হয়নে নহয় গতিকে চিত্ৰত ভালদৰে চোৱাচোন এই সকলোবোৰ কি হ'ব পৰিমেয় সংখ্যা পূৰ্ণ সংখ্যা কোনবোৰ হয় কোৱাচোন এইখিনি পূৰ্ণ সংখ্যা গতিকে চিত্ৰৰ পৰা তোমালোকে ধৰিব পাৰিছানে এই যুক্তিটো কি কৈছে যে প্ৰতিটো পৰিমেয় সংখ্যা পূৰ্ণ সংখ্যা চিত্ৰৰ পৰা তোমালোকে কি ক'বা চোৱাচোন যদি লওঁ বিয়ো তিনি ভাগ দুই ই কি হয় এটা পৰিমেয় সংখ্যা কিন্তু ই বা ই জানো এটা পূৰ্ণ সংখ্যা চোৱাচোন ভেৰি গুড ই পৰিমেয় সংখ্যা কিন্তু পূৰ্ণ সংখ্যা নহয় গতিকে আমি কি পালো এনেকুৱা এটা পৰিমেয় সংখ্যা যি পূৰ্ণ সংখ্যা নহয় গতিকে ওপৰৰ উক্তিটো অৰ্থাৎ প্ৰতিটো পৰিমেয় সংখ্যা এটা পূৰ্ণ সংখ্যা কি হ'ব মিছা মনত থাকিব প্ৰতিটো পৰিমেয় সংখ্যাই এটা পূৰ্ণ সংখ্যা এই যুক্তিটো মিছা চোৱা প্ৰতিটো অখণ্ড সংখ্যাই এটা পৰিমেয় সংখ্যা এতিয়া অখণ্ড সংখ্যাক বুজাবলৈ আমি কি আখৰটো ব্যৱহাৰ কৰিছিলো কোৱাচোন ভেৰি গুড জেড আৰু পৰিমেয় সংখ্যা বুজাবলৈ কিউ এতিয়া আখৰ চিত্ৰ চোৱা জেড অৰ্থাৎ অখণ্ড সংখ্যা বা ইণ্টিজাৰ্ছ এতিয়া ই কি আছে পৰিমেয় সংখ্যা অৰ্থাৎ কি বা ৰেচনেল নাম্বাৰছ গতিকে উক্তিটোত কি কৈছে প্ৰতিটো অখণ্ড সংখ্যাই এটা পৰিমেয় সংখ্যা চিত্ৰ ভালদৰে তোমালোকে মোক কোৱাচোন এই যুক্তিটো শুদ্ধ নে ইয়েছ ই কি হয় সঁচা আমি ক'ব পাৰোঁ যে প্ৰতিটো অখণ্ড সংখ্যাই এটা পৰিমেয় সংখ্যা এইবাৰ চোৱাচোন মই লিখিছো যে শূন্যটো পৰিমেয় সংখ্যা হয়নে ইয়াক পি বাই কিউ আহি প্ৰকাশ কৰিব পাৰিনে য'ত পি আৰু কিউ অখণ্ড সংখ্যা আৰু কিউ নট ইকুৱেলছ টু জিৰ' শূন্যটো এক ভাগৰ শূন্য লিখিব পাৰোনে য'ত শূন্য আৰু এক দুটা অখণ্ড সংখ্যা গতিকে আমি কি কৰিলো শূন্যটো পি বাই কিউ আহি প্ৰকাশ কৰিলো য'ত পি আৰু কিউ অখণ্ড সংখ্যা আৰু কিউ অৰ্থাৎ হৰ নহয় গতিকে ইয়াৰ পৰা আমি ক'ব পাৰোঁ যে
এটা পরিমেয় সংখ্যা মনত ৰাখিবা যে শূন্য এটা পরিমেয় সংখ্যা আমি ইয়াক পি বাই কিউ লিখিব পাৰো এবাৰ চোৱাচোন তোমালোকে কি দেখিছা শূন্য ধৰিব পাৰিছানে ইয়াক পি বাই কিউ আৰ্হিত লিখিব পাৰি য'ত পি আৰু কিউ হ'ল অখণ্ড সংখ্যা গতিকে আমি কি পঢ়িলোঁ পৰিমেয় সংখ্যাৰ বিষয়ে এবাৰ চোৱাচোন তোমালোকে এনেবোৰ সংখ্যা দেখিছানে তোমালোকে ব্যৱহাৰ কৰা হয়নে নহয় প্ৰথমতে মই লিখিছোঁ ৰুট টু ৰুট থ্ৰী আৰু ৰুট ফাইভ এতিয়া আমি এনেবোৰ সংখ্যাৰ বিষয়ে পঢ়িম তোমালোকে মনতে ভাবিছানে কেনেধৰণৰ সংখ্যা এই সংখ্যাবোৰ আগৰ দৰে সাধাৰণ সংখ্যানে চোৱাচোন মই ৰুট টু কেনেদৰে লিখিব পাৰোঁ ৰুট টু আমি লিখিব পাৰোঁ এক ভাগৰ ৰুট ঠিক সেইদৰে ৰুট থ্ৰী আমি লিখিব পাৰোঁ ৰুট ফাইভ গতিকে ইয়াৰ পৰা তোমালোকে কি ধৰিছা এই সংখ্যাবোৰ কেনেধৰণৰ সংখ্যা কোৱাচোন ই পি বাই কিউ ৰূপত আছে হয়নে গতিকে ইয়াত পৰিমেয় সংখ্যা হ'বনে ভালদৰে ইয়াত এটা ৰহস্য আছে গতিকে চাওঁ আহাচোন ইয়াৰ ৰহস্য কি এনেধৰণৰ সংখ্যাও আমি কি কৰিব পাৰোঁ পি বাই কিউ ৰূপত প্ৰকাশ কৰিব পাৰোঁ কিন্তু পি এটা অখণ্ড সংখ্যা হয়নে কাৰণ আমি পঢ়ি আহিছোঁ যে পৰিমেয় সংখ্যা তেনেবোৰ সংখ্যা যি পি বাই কিউ ৰূপত লিখিব পাৰি আৰু পি আৰু কিউ অখণ্ড সংখ্যা হয় গতিকে এই উদাহৰণকেইটাতো আমি কি পালো সংখ্যাবোৰ অৰ্থাৎ ৰুটটোক আমি পি বাই কিউ ৰূপত লিখিব পাৰোঁ চোন ৰুট টু ইজ ইকুৱেলছ টু ৰুট টু বাই ওৱান পি বাই কিউ ৰূপ কিন্তু এই ক্ষেত্ৰত পি অৰ্থাৎ লগ এটা অখণ্ড সংখ্যা হৈছে অখণ্ড সংখ্যাবোৰ মনত আছেনে তোমালোকৰ কেনেধৰণৰ সংখ্যা আছিলে মোক কোৱাচোন ভেৰি গুড মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ শূন্য ওৱান টু থ্ৰী ফ'ৰ এই সকলোবোৰ সংখ্যাক আমি কি কৈছিলোঁ অখণ্ড সংখ্যা গতিকে এই ক্ষেত্ৰত অৰ্থাৎ ৰুট টু এটা অখণ্ড সংখ্যা হয়নে কি কৈছা ৰুট টু এটা অখণ্ড সংখ্যা নহয় গতিকে আমি কি পালো যে এনেধৰণৰ সংখ্যা পি বাই কিউ ৰূপত প্ৰকাশ কৰিব পাৰি কিন্তু পি অৰ্থাৎ লগ এটা অখণ্ড সংখ্যা নহয় এনেধৰণৰ সংখ্যা পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰি য'ত পি আৰু কিউ অখণ্ড সংখ্যা মনত থাকিবনে ৰুট টু ৰুট থ্ৰী ৰুট ফাইভক পি বাই কিউ ৰূপত প্ৰকাশ কৰিব নোৱাৰি য'ত পি এটা পি বা কিউ এটা অখণ্ড সংখ্যা হয়নে নহয় গতিকে এনেবোৰ সংখ্যাক আমি কি বুলি ক'ম অপৰিমেয় সংখ্যা
মনত থাকিবনে? পরিমেয় টু অপরিমেয় সংখ্যা। অপরিমেয় সংখ্যা হল এনেবোৰ সংখ্যা যাক এল বাই কিউ রূপত প্রকাশ কৰিব নোৱাৰি, যত পি এটা অখণ্ড সংখ্যা। চোৱাচোন স্ক্রিনত কি দেখিছা? অপরিমেয় সংখ্যার এটা টুপুলা। তাত কেনে ধরনের সংখ্যা আছে? রুট টু, রুট ফাইভ, রুট থ্রি। পরিগৰাকীয়ে কি কৰিছে? আন এটা টুপুলা আনিছে। এই টুপুলাটো কিহৰ টুপুলা আছিলে? তোমালোকে যোৱাকালি পঢ়িছিলা, চোন। ভেরি গুড, ই আছিলে পরিমেয় সংখ্যার টুপুলা। গতিকে কি পালো? দুই ধরনের সংখ্যা, পরিমেয় সংখ্যা আর অপরিমেয় সংখ্যা। এতিয়া চোৱা, এই অপরিমেয় সংখ্যাবোর পরিমেয় সংখ্যার লগত লোক নহয়, হয়নে? কারণ ইহত বেলেগ বেলেগ। পরিমেয় সংখ্যা যাক আমি পি বাই কিউ আর্হিত প্রকাশ করব পাৰো, যত পি আর কিউ অখণ্ড সংখ্যা। অপরিমেয় সংখ্যা যাক আমি পি বাই কিউ রূপত প্রকাশ করব নোৱাৰো, যত পি আর কিউ অখণ্ড সংখ্যা হয়। এতিয়া পরিজনীয়ে কি করলে চোৱাচোন? পরিমেয় সংখ্যার টুপুলাটো অপরিমেয় সংখ্যার টুপুলাটো একেলগে এটা ডাঙর মোনাত ভরাই দিলে। এতিয়া এই মোনাটোর কি ধরনের হব? তাতো দুই ধরনের বেলেগ বেলেগ সংখ্যা আছে, পরিমেয় সংখ্যা আর অপরিমেয় সংখ্যা। গতিকে এই ডাঙর মোনাটো একেলগে আমি কি বুলি কম? তোমালোকে কিবা ধৰিব পাৰিছানে? ইয়াক আমি বাস্তৱ সংখ্যা বুলিম। গতিকে পৰিমেয় সংখ্যা আৰু অপৰিমেয় সংখ্যাক একেলগে কি সংখ্যা বোলা হ'ব? বাস্তৱ সংখ্যা বা ৰিয়েল নাম্বাৰছ। মনত থাকিব, পৰিমেয় সংখ্যা আৰু অপৰিমেয় সংখ্যাক একেলগে বাস্তব সংখ্যা বোলা হয়, অর্থাৎ রিয়েল নাম্বারস। পরিমেয় সংখ্যা, অপরিমেয় সংখ্যা একেলগে কোৱা হৈছে বাস্তব সংখ্যা বুলি। এতিয়া এটা কার্যকলাপ আহাচোন, চাওঁ আমি ইয়াতে কি কৰিম। তোমালোকৰ শ্ৰেণীকোঠা। এতিয়া বাইদেউজনীয়ে কি কৰিছে? প্ৰতিজন ছাত্ৰ ছাত্ৰীক এখনকৈ কাগজ দিছে। কাগজটোখনত কি লিখা আছে? কিমান সংখ্যা লিখা আছে। এতিয়া এই সংখ্যাবোৰ কি কৰিব লাগে? বেলেগ বেলেগ সংখ্যা প্ৰণালীত লিখিব লাগে। বাইদেউগৰাকীয়ে কি কৰিব? তেওঁ এই ধৰণে বোৰ্ডত চোৱাচোন সংখ্যা প্ৰকাৰ কি কি লিখিছে তোমালোকে ধৰিব পাৰিছানে? স্বাভাৱিক সংখ্যা, পূৰ্ণ সংখ্যা, অখণ্ড সংখ্যা, পৰিমেয় সংখ্যা, অপৰিমেয় সংখ্যা আৰু বাস্তৱ সংখ্যা বিভক্ত কৰিছে। গতিকে প্রথম ছাত্রজন আহিলে, তেওঁৰ হাতত কি নম্বর কি সংখ্যা পৰিছে? শূন্য। এতিয়া তোমালোকে কোৱাচোন, শূন্যটো কি সংখ্যা হয়? ই স্বাভাৱিক সংখ্যা হয়নে? ভেৰি গুড, শূন্য এটা স্বাভাৱিক সংখ্যা নহয়। ই পূর্ণ সংখ্যা হবনে?
ই এটা পূর্ণ সংখ্যা। ঠিক সেইদরে এটা খণ্ড সংখ্যাও হয়, শূন্য এটা পরিমেয় সংখ্যাও হয়। শূন্য এটা অপরিমেয় সংখ্যা হবনে? শূন্যক আমি পি বাই কিউ রূপত লিখিছিল, গতিকে ই এটা অখণ্ড সংখ্যা, অপরিমেয় সংখ্যা নহয়। শেষত শূন্য এটা বাস্তব সংখ্যা। গতিকে এতিয়া চোৱাচোন, এওঁৰ হাতত কি পৰিলে? এক। গতিকে কোৱাচোন এক সংখ্যাটো কি সংখ্যা হয়? ই স্বাভাৱিক সংখ্যা হবনে? ভেৰি গুড, এক এটা স্বাভাৱিক সংখ্যা। ঠিক সেইদৰে এক এটা পূৰ্ণ সংখ্যা হবনে? আমি অলপ আগতে পঢ়ি আহিছিলো যে সকলো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা, সেইবাবে এক কি হব? এটা পূর্ণ সংখ্যা। এতিয়া কোৱাচোন অখণ্ড সংখ্যা হবনে? ভেরি গুড, এক এটা অখণ্ড সংখ্যা। এবার পরিমেয় সংখ্যা, এক এটা পরিমেয় সংখ্যা হয়নে? ইয়েস, এক এটা পরিমেয় সংখ্যা হয়। অপরিমেয় সংখ্যা, এক এটা অপরিমেয় সংখ্যানে? নহয়, কিন্তু এক এটা বাস্তব সংখ্যা। তোমালোকে ধৰিব সংখ্যাবোৰ কেনেধৰণে শ্ৰেণী বিভক্ত হৈছে। এতিয়াচোন দ্বিতীয়তে মই কি লিখিছো? বিয়োগ 225। গতিকে বিয়োগ 25 এটা স্বাভাৱিক সংখ্যা জানো? হয়, পূৰ্ণ সংখ্যা নহয়, অখণ্ড সংখ্যা হয়, পৰিমেয় সংখ্যা হয়, বাস্তৱ সংখ্যা হয়। এতিয়া এই ধৰণে কি কৰিব পাৰা? বেলেগ বেলেগ সংখ্যা সংখ্যা প্ৰণালীত বিভক্ত কৰিব পাৰা। গতিকে তোমালোকে এই ধৰণৰ সংখ্যাৰ খেল নিজৰ ক্লাছত নিজৰ বন্ধুসকলৰ লগত খেলিব পাৰা। ঠিক আছে, চোৱাচোন স্ক্ৰীণত কি দেখিছা? দুই ভাগৰ এক। ইয়াক মই কেনেদৰে লিখিব পাৰো? চাৰি ভাগৰ দুই। ঠিক সেইদৰে আঠ ভাগৰ চাৰি, দহ ভাগৰ পাঁচ আৰু বাৰ ভাগৰ ছয়। এইধৰণে দুই ভাগৰ একক বিভিন্ন ধৰণৰ বেলেগ বেলেগ সংখ্যা ব্যৱহাৰ কৰি লিখিব পাৰোঁ। গতিকে এই সংখ্যাবোৰক কি বোলা হৈছিলে মনত আছেনে? আমি পঢ়ি আহিছো, চোৱাচোন এই ধৰণে এই সংখ্যাবোৰৰ মান কি হয়? একেই হয়, অৰ্থাৎ দুই ভাগৰ এক সমান চাৰি ভাগৰ দুই সমান চৈধ্য ভাগৰ সাত। গতিকে দুই ভাগৰ এক হ'ল পৰিমেয় সংখ্যা সাধাৰণ আৰ্হি, কিন্তু চাৰি ভাগৰ দুই, আঠ ভাগৰ চাৰি আদিবোৰ সংখ্যা কি হ'ব? ইহঁতো পৰিমেয় সংখ্যা, কিন্তু সাধাৰণ আৰ্হি হ'ল দুই ভাগৰ এক। অৰ্থাৎ আমি এনেদৰে লিখিব পাৰোঁ, চাৰি ভাগৰ দুই সমান আঠ ভাগৰ চাৰি সমান চৈধ্য ভাগৰ সাত সমান দুই ভাগৰ
एक ए आताइबुरे परिमेय संख्या किंतु परिमेय संख्यार साधारण आर्हि होइसे भागर एक स्वासुन जदि एई धरने दुई भागर एकक भगवान बुली लओ अर्थात ईश्वर मय कि करिब पारु ईश्वरर बेलेग बेलेग नाम जेने जीखु दुर्गा एई धरने नाम कृष्ण आरु आल्ला गतिके आमि कि पाउ जे भगवानर बेलेग बेलेग नाम थाके किन्तु भगवान ताई गतिके भगवान होइसे ए जगतर उत्स जे ए जगतखनक अर्थात पृथ्वीखनक चलाय आसे किन्तु इयार कि होय रूप बेलेग बेलेग होय हे धरने दुई भागर एक इयार बेलेग बेलेग रूप जेने चारि भागर दुई आठ भागर सात ছয় ভাগৰ তিনি মনত থাকিবনে চোৱাচোন এই সংখ্যা ৰেখাডাল মই কি কি সংখ্যা লিখিছো শূন্য আৰু এক গতিকে চাওঁ হাচোন শূন্য আৰু একৰ মাজত কি থাকে এই চিন হয় অৰ্থাৎ শূন্য আৰু একৰ মধ্য বিন্দুৱে কি সংখ্যাক বুজায় দুই ভাগৰ এক কেনেদৰে শূন্য আৰু একৰ যোগফল দুই ভাগৰ এক অৰ্থাৎ শূন্য আৰু একৰ মধ্য বিন্দু ভাগৰ এক এবাৰ কোৱাচোন শূন্য আৰু দুই ভাগৰ একৰ মধ্যবিন্দু কি সংখ্যা হ'ব কৰিব পাৰিবানে চোৱাচোন আমি কি পাম এই ভাগৰ এক অর্থাৎ শূন্য আৰু দুই ভাগৰ একৰ মধ্যবিন্দু হ'ব চোৱা এই ধৰণে আমি গণনা কৰিলে হাফ জিৰ প্লাছ হাফ কিমান হয় চাৰি ভাগৰ এক গতিকে শূন্য আৰু দুই ভাগৰ একৰ মধ্যবিন্দু হ'ব চাৰি ভাগৰ এক মনত থাকিবনে আমি কেনেদৰে মধ্যবিন্দু ওলাইছিলো যোৱা বছৰ এবাৰ কোৱাচোন ভাগৰ এক আৰু একৰ মধ্যবিন্দু কিমান হ'ব কেনেদৰে কৰিবা হাফ প্লাছ কি হ'ব হাফ প্লাছ ওৱান অৰ্থাৎ আমি কি কৰিব লাগে হাফ আৰু সংখ্যা দুটাৰ যোগফল প্ৰথমতে আমি কৰিলোঁ হাফ ইনটু জিৰ প্লাছ ওৱান ইয়ে কি দিছিলে শূন্য আৰু এক মধ্যবিন্দু ঠিক সেইদৰে দ্বিতীয়টোৱে কৰিলোঁ হাফ জিৰ প্লাছ ওৱান বাই টু অৰ্থাৎ শূন্য আৰু দুই ভাগৰ একৰ মধ্যবিন্দু চাৰি ভাগৰ এবাৰ আমি কি কৰিম হাফ আৰু ওৱানৰ মধ্যবিন্দু গতিকে হাফ টু হাফ প্লাছ ওৱান কি হ'ব হাফ আৰু বন্ধনীৰ ভিতৰত কি সংখ্যা পাম হাফ প্লাছ ওৱান কি হ'ব ভেৰি গুড দুই ভাগৰ তিনি অৰ্থাৎ
আমি পাম সারি ভাগর তিনি। গতিকে হাফ আৰু একৰ মধ্যবিন্দু কি হ'ব? সারি ভাগর তিনি। মনত থাকিবনে আমি কেনে ধৰণে লিখাম? গতিকে চোৱাচোন আমি এক আৰু শূন্য আৰু একৰ মাজত কি কি সংখ্যা পালো? ভাগৰ এক, দুই ভাগৰ এক, চাৰি ভাগৰ, হয়নে? এইবাৰ চোৱা তিনি আৰু চাৰিৰ মাজত কি সংখ্যা পাইছো? তিনি সমষ্ট দুই ভাগৰ এক। ঠিক সেইদৰে হাফ কি কৰিম? থ্ৰী প্লাছ ফ'ৰ, অৰ্থাৎ হাফ ইনটু থ্ৰী প্লাছ ফ'ৰ কিমান হ'ব? ছেভেন। গতিকে দুই ভাগৰ সাত। এইবাৰ তিনি আৰু তিনি সমষ্ট দুভাগৰ একৰ মধ্যবিন্দু। গতিকে গণনা কৰি আমি কেনেদৰে কৰিম? হাফ ইনটু থ্ৰী প্লাছ তিনি সমষ্ট দুই ভাগৰ এক, অৰ্থাৎ তিনি যোগ দুই ভাগৰ সাত। দুই ভাগৰ এক বন্ধৰ ভিতৰত কিমান পাম? দুই ভাগৰ তেৰ। গতিকে আমি পালো চাৰি ভাগৰ তেৰ, অৰ্থাৎ তিনি সমষ্ট চাৰি ভাগৰ এক। দেখিছা আমি তিনি আৰু মাজতো আন কিছুমান সংখ্যা পালো। সেইদৰে তিনি সমষ্ট দুভাগৰ এক আৰু চাৰিৰ মাজতো আমি কি পাম? আন এটা সংখ্যা। দুভাগৰ এক যোগ তিনি সমষ্ট দুভাগৰ এক যোগ চাৰি, অৰ্থাৎ হাফ দুভাগৰ সাত যোগ চাৰি, অৰ্থাৎ হাফ বন্ধনীৰ ভিতৰত দুভাগৰ পোন্ধৰ, অৰ্থাৎ চাৰি ভাগৰ পোন্ধৰ। গতিকে তিনি সমষ্ট চাৰি ভাগৰ তিনি। গতিকে আমি কি শিকিলো চোৱাচোন? যদি দুটা সংখ্যা আৰ আৰু এছ থাকে, আৰ আৰু এছৰ মধ্যবিন্দু আমি কেনেদৰে উলিয়াও? এই সূত্ৰ ব্যৱহাৰ কৰি ভালদৰে মনত ৰাখিবা সূত্ৰটো, তোমালোকৰ পৰীক্ষাৰ বাবে ই দৰকাৰী। গতিকে আৰ আৰু এছৰ মাজৰ মধ্যবিন্দুৰ বাবে আমি ব্যৱহাৰ কৰিব লাগিব হাফ আৰ প্লাছ এছ। মনত থাকিবনে? হাফ আৰ প্লাছ এছ বা আৰ প্লাছ এছ ডিভাইড বাই টু। এতিয়া এটা প্ৰশ্ন, পাঁচ আৰু ছয়ৰ মাজত তিনিটা পৰিমীয়া সংখ্যা নিৰ্ণয় কৰা, কি সূত্ৰ ব্যৱহাৰ কৰি? আৰ প্লাছ এছ ডিভাইডেড বাই টু। এই ক্ষেত্ৰত আৰৰ মান পাঁচ আৰু এছৰ মান ছয়, সেইবাবে আমি পালো ফাইভ প্লাছ ছিক্স ডিভাইডেড বাই টু, অৰ্থাৎ ইলেভেন ডিভাইডেড বাই টু। পাঁচ আৰু ছয় মধ্যবিন্দু ইলেভেন বাই টু, অৰ্থাৎ দুই ভাগৰ এঘাৰ। ঠিক সেইদৰে কেইটা ওলাব লাগিছিল? তিনিটা। আমি কেইটা ওলালো? অকল এটাহে। এইবাৰ যদি আমি
पास आरु विभागर एघारर मध्यबिंदु उलिया स्वासुन हाफ फाइव प्लस इलेवेन बाय टू गोटिके आमी पाम हाफ बंधनी भितर की हबो 21 बाय 2 गोटिके सारी भागर 21 अर्थात आमी की पालू पास आरु विभागर 11र मध्य बिंदु हिसाबे पालू सारी भागर 21 गोटिके आमी पास आरु 6 मजर केटा परिमेय संख्या पालू दुटा एबार आमी लम दुई भाग 11 आरु 6 यार मध्य बिंदु ठीक आगर हाफ बंधनी दुई भागर 11 जुग 6 अर्थात हाफ बंधनी भितर किमान हबो दुई भागर 23 पूरण करिले आमी पाम 4 भागर 23 ओटिके स्वासुन आमी 5 आरो 6 एर माजत केटा परिमेय संख्या पालू एटा दुटा तीनटा धरिब पारिसाने ए सूत्र व्यवहार करी आमी की करिसु 5 आरो 6 एर माजत तीनटा परिमेय संख्या बिचारिसु मनत थाकिबने परिमेय संख्या केनेदरे निर्णय करिब पारि दुटा जिकुनो संख्या आर आरो एसर माजर परिमेय संख्या आमी की सूत्र व्यवहार करिब पारु मध्य बिंदुर बाबे आर प्लस एस डिवाइडेड बाय 2 अर्थात ठीके दरे आन एटा परिमेय संख्या बाबे আমি কি লব পাৰো আর আৰু আর প্লাস এস ডিভাইডেড বাই 2 হে ক্ষেত্ৰত আমি কি পাম আন এটা পৰিমেয় সংখ্যা যিটো আর আৰু আর প্লাস এসৰ মধ্যবিন্দু হ'ব ঠিক সেইদৰে এস আৰু আর প্লাস এস বাই 2 মধ্যবিন্দু কি হ'ব হাফ S plus R plus S divided by 2. গটিকে আমি কেটা মধ্যবিন্দু পালো বা কেটা সংখ্যা পালো এটা দুটা তিনটা ঠিক হেদরে এটু সংখ্যা আৰু S ৰ মাজৰো মধ্যবিন্দু নিৰ্ণয় কৰিব পাৰো হয়নে হয় গটিকে এই সূত্ৰটো ব্যৱহাৰ কৰি আমি যি কোনো সংখ্যাৰ মাজর আন পরিমেয় সংখ্যা উলিয়াব পাৰো মনত থাকিবনে এই সূত্রটো গটিকে তোমালোকৰ পৰীক্ষাৰ বাবে এই সূত্রটো অতিকে প্ৰয়োজনীয় তোমালোকে সকলোৱে এই সূত্রটো মনত ৰাখিবা গটিকে আজিলৈ জ্ঞান সামৰণি আকো নেক্সট উইকত লোক পোৱাৰ আখাৰে সকলোকে ধন্যবাদ দিলোঁ তোমালোকৰ যদি কিবা প্ৰশ্ন আছে আমালৈ পঠিয়াব পাৰা কে ৱেৰি টাইম থেংক ইউ